বিশ্ব কাৰ্টুন দিবস। এই বিশ্ব কাৰ্টুন দিবসত আমি আমাৰ মাজত থকা আমাৰ নাজিৰাৰ বিশিষ্ট কাৰ্টুনিষ্ট লগতে শিৱসাগৰ জিলাৰ এজন কাৰ্টুনিষ্ট ভাস্কৰ জ্যোতি মহন্ত, তেখেতক আজি আঞ্চলিক সাহিত্য সভাই এক সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছিলে। আজি তেখেতক এই সম্বৰ্ধনা অনুষ্ঠানৰ বাবে কেইবাজনো বিশিষ্ট ব্যক্তি আহি আমাৰ মাজত উপস্থিত হৈছে। তেখেতসকলৰ দুআষাৰ তেখেতসকলে জনালে আৰু আমি ভাস্কৰ জ্যোতি মহন্তক যাতে আৰু আগুৱাই যায়, আৰু আগুৱাই গৈ তেওঁ সমাজখনৰ যিবিলাক প্ৰতিচ্ছবি সেইবিলাক যাতে তেওঁৰ কাৰ্টুনৰ যোগেদি আগবঢ়াই যাব পাৰে, তাৰে শুভকামনা জনাইছোঁ আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। যিহেতু আজি বিশ্ব কাৰ্টুনিষ্ট দিৱস আৰু কাৰ্টুনিষ্ট দিৱসৰ এই শুভক্ষণত নাজিৰা আঞ্চলিক সাহিত্য সভাৰ উদ্যোগত আজি মোক যি সম্বৰ্ধনা জনালে বা তেওঁলোকে আশীষ প্ৰদান কৰিলে তাৰ বাবে তেওঁ নাজিৰা আঞ্চলিক সাহিত্য সভাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই কাৰ্টুনৰ জৰিয়তে বিভিন্ন ধৰণৰ সমস্যাৰ লগতে বিভিন্ন বিষয়ৰ ওপৰত অংকন কৰিছোঁ, লগতে ৰাইজক সজাগ কৰাৰ চেষ্টা কৰিছোঁ বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰত তথা বিভিন্ন বিষয় উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এই ক্ষেত্ৰত আজি মোৰ এই যাত্ৰাৰ পথত আজি নাজিৰা আঞ্চলিক সাহিত্য সভাই যি আশীষ আৰু শুভেচ্ছা জ্ঞাপন কৰিছে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনাগত দিনত মানে সকলোৰে সহায় কামনা কৰিছোঁ।